नमस्कार टाइमेटर प्रतिगराकी दर्शकक म অঙ্কিতাই এই মুহূৰ্তত স্বাগতম জনাইছো এটা বিশেষ খবর আৰু জানিবলগীয়া খবর আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছো আমি নিজৰ স্বাস্থ্য আমাৰ শৰীৰটো সুস্থ কৰি ৰাখিবলৈ যিদৰে অহৰহ চেষ্টা কৰো যাৰ বাবে আমি যাতে সুখ শান্তিৰে থাকিব পাৰো ঠিক সেইদৰে আমাৰ শৰীৰটোৰ লগতে আমাৰ ঘৰখন আমি সুস্থ কৰি ৰাখিব লাগে আৰু এই ক্ষেত্ৰত বিশেষকৈ বাস্তুশাস্ত্ৰ তথা ফেংশুইক বহুলোকে বিশ্বাস কৰে আৰু সেই সন্দৰ্ভতে আজি এক বিশেষ খবৰ আপোনালোকৰ বাবে লৈ আহিছো আৰু এই তথ্যখিনি আপোনালোকক দিবলৈ চেষ্টা কৰিছো প্ৰথমতে জনাইছো আপোনালোকক ঘৰত ধাতুৰে নিৰ্মিত অথবা প্ৰতীকী কাঁচ ৰাখিলে কি হয় এই সন্দৰ্ভত আপোনালোকক আজি এক বিশেষ তথ্য দিব বিচাৰিছো ঘৰত ধাতুৰে নিৰ্মিত অথবা প্ৰতীকী কাঁচ ৰাখিলে শুভ বাস্তুশাস্ত্ৰৰ মতে প্ৰতীকী কাঁচ ৰাখিলে পজিটিভ এনাৰ্জিৰ সৃষ্টি হয় লোহা তাম খুন আৰু ৰূপেৰে নিৰ্মিত কাঁচ ৰাখিলে শুভ বুলি বিশ্বাস কৰা হয় বাস্তুশাস্ত্ৰ আৰু ফেংশুইত ইয়াক বিশ্বাস কৰা হয় বিভিন্ন লোকে বাস্তুশাস্ত্ৰ অনুসৰি নিজৰ ঘৰখন ভালদৰে আৰু সুৰক্ষিত কৰি ৰাখিবলৈ চেষ্টা কৰে কাঁচক বিষ্ণুৰ আন এক অৱতাৰ ৰূপে যিহেতু জনা যায় সেইবাবে ঘৰত প্ৰতীকী কাঁচ ৰাখিলে লক্ষ্মীৰ আগমন হয় বুলি বিশ্বাস কৰা হয় প্ৰবাদ অনুসৰি ধনবান হৈ পৰে প্ৰতীকী কাঁচ ৰাখিলে কাঁচ ঘৰৰ কোনটো দিশত ৰাখিলে ভাল সেয়া তাৰ পূৰ্বে আপুনি জনাটো উচিত এই ক্ষেত্ৰত বাস্তুশাস্ত্ৰই আপোনালোকক সহায় কৰে নিয়ম অনুসৰি কোনোৱে যদি অৰ্থ সংকটত পৰিছে তেন্তে সঠিক দিশত ৰাখক ক্ৰিষ্টেলৰ এটা কাঁচ প্ৰতীকী কাঁচ ঘৰত সঠিক দিশত ৰাখিলে দীৰ্ঘায়ু হয় বুলিও বাস্তুশাস্ত্ৰত ইতিমধ্যে প্ৰকাশ কৰা হৈছে ঘৰলৈ সুখ শান্তি আহে প্ৰতীকী কাঁচ ৰাখিলে কেৱল এয়াই নহয় ব্যৱসায় বাণিজ্যটো শুভ হয় বুলি বাস্তুশাস্ত্ৰত প্ৰকাশ কৰা হৈছে ক'লা ৰঙৰ প্ৰতীকী কাঁচ ৰাখিব লাগে উত্তৰ দিশত গ্ৰীণ ড্ৰেগন কাঁচ ৰাখিব লাগে পূব দিশত ৰেড ফিনিক্স কাঁচ ৰাখিব লাগে দক্ষিণ দিশত ফেংশুইৰ মতে এই দিশসমূহত প্ৰতীকী কাঁচ ৰাখিলে পজিটিভ এনাৰ্জি লাভ কৰিব পাৰি আমাৰ শৰীৰটো যিদৰে আমি সুস্থ কৰি ৰাখিবলৈ চেষ্টা কৰোঁ ঠিক সেইদৰে আমাৰ ঘৰখন সুৰক্ষিত কৰি ৰখাৰ ক্ষেত্ৰত বহুলোকে ইয়াক বিশ্বাস কৰে আৰু এই সন্দৰ্ভতে আমি আপোনালোকক কিছু কথা আজি দিবলৈ জানিবলৈ জনাবলৈ চেষ্টা কৰিছোঁ ধনবান আৰু সুখ শান্তিৰ বাবে ঘৰত সকলোৱে এই প্ৰতীকী কাঁচ ৰাখিব পাৰে ফেংশুই বহুলোকে বিশ্বাস কৰে আৰু ফেংশুইৰ যি মহত্ব আছে সেই মহত্বৰ কথাও বিভিন্নজনে জানে আৰু সেই মহত্ব অনুসৰিয়ে বিভিন্ন লোকে নিজৰ ঘৰখন সুৰক্ষিত কৰি ৰাখিবলৈ চেষ্টা কৰে সজাবলৈ চেষ্টা কৰে ফেংশুই বা বাস্তুশাস্ত্ৰৰ যি নিয়ম আছে বা তেওঁলোকৰ কিছু নিজৰ প্ৰক্ৰিয়া আছে আৰু সেই প্ৰক্ৰিয়াসমূহৰ লগতে নিজৰ যি বস্তুসমূহ আছে সেই বস্তুৰ জৰিয়তে আমি নিজৰ ঘৰখন সুৰক্ষিত কৰি ৰাখিব পাৰোঁ আৰু তাৰ ভিতৰতে এটা গুৰুত্বপূৰ্ণ হৈছে প্ৰতীকী কাঁচ লোহা তাম সোণ আৰু ৰূপেৰে নিৰ্মিত কাঁচ ৰাখিলে শুভ বুলি ইতিমধ্যে কোৱা হয় আৰু বাস্তুশাস্ত্ৰৰ মতে প্ৰতীকী কাঁচ ৰাখিলে পজিটিভ এনাৰ্জিৰো সৃষ্টি হয় ক'ত ৰাখিব লাগিব ঘৰৰ কোনটো ফালে ৰাখিব লাগিব এই সকলোবোৰ নিয়ম বাস্তুশাস্ত্ৰ অথবা ফেংশুইত স্পষ্টকৈ উল্লেখ থাকে আৰু এই অধ্যয়ন যিসকলে কৰে বাস্তুশাস্ত্ৰ বা ফেংশুইৰ অধ্যয়ন যিসকলে কৰে তেওঁলোকে ইয়াৰ সঠিক তথ্য আপোনালোকক দিব পাৰে আৰু তাৰ ভিতৰতে এটা গুৰুত্বপূৰ্ণ হৈছে প্ৰতীকী কাঁচ ক'ত ৰাখিব লাগিব কি কি নিয়মৰ মাজেৰে চলিব লাগিব এই সকলোবোৰ দিশ তেওঁলোকে ভালদৰে লক্ষ্য কৰে আৰু তাৰ পাছতে পৰামৰ্শ দিয়ে নিয়ম অনুসৰি কোনো যদি অৰ্থ সংকটত পৰিছে তেনেহ'লে সঠিক দিশত ক্ৰিষ্টেলছ কাঁচ ৰাখিলে সহায়ক হয় বুলি ইতিমধ্যে উল্লেখ কৰা হয় প্ৰবাদ অনুসৰি ধনবান হৈ পৰে প্ৰতীকী কাঁচ ৰাখিলে ঘৰৰ কোনটো দিশত ৰাখিলে ভাল সেয়া প্ৰথমতে জানি লোৱা উচিত যিসকলে ইয়াক অধ্যয়ন কৰিছে সেই অধ্যয়ন কৰা লোকসকলে ইয়াৰ বিষয়ে সঠিক তথ্য দিব পাৰে আৰু সেইবাবে নিজৰ ঘৰখন সুৰক্ষিত কৰাৰ বাবে প্ৰতীকী কাঁচ ব্যৱহাৰ কৰে বিভিন্নজনে
you.